ভুয়ো চিকিৎসক অভিযোগে পেড সহ গ্রেফতার দুই দুই ভুয়ো ডেন্টাল ডাক্তার গ্রেফতারের ঘটনায় চাঞ্চল্য ছড়িয়েছে ঘটনাটি সংগঠিত হয়েছে শিলচরে রবিবার শিলচরে এক সাংবাদিক সম্মেলনে কাসারের জ্যেষ্ঠ পুলিশ সুপার নুমাল মাহাত্মা জানান গত দুই সেপ্টেম্বর আসাম রাজ্য শাখার ইন্ডিয়ান ডেন্টাল অ্যাসোসিয়েশনের ডক্টর প্রদীপ কুমার দাসের একটি অভিযোগপত্রের ভিত্তিতে শিলচর শহর এলাকায় পুলিশ অভিযান চালিয়ে দুই ভুয়ো ডেন্টাল ডাক্তারকে গ্রেফতার করেছে পুলিশ তারাপুর ইন্ডিয়া ক্লাব মসজিদ কমপ্লেক্সে অবস্থিত হাজারি ডেন্টাল ক্লিনিক এবং মজুমদার ডেন্টাল ডেন্টাল ক্লিনিক নামে দুটি ক্লিনিকে অভিযান চালায় এবং অবৈধভাবে ডেন্টাল সার্জন হিসাবে অনুশীলনকারী দুই ব্যক্তিকে আটক করেছে তারা হলেন কমরুল ইসলাম হাজারি বয়স পঞ্চাশ বাড়ি মধুরবন্ধ এবং টিঙ্কু মজুমদার বয়স তেপ্পান্ন বাড়ি মালুগ্রাম শিববাড়ি রোড তিনি জানান পুলিশি অভিযানের সময় তারা দাঁতের রুগী দেখছিলেন এই অভিযোগের সময় পুলিশ কমরুল ইসলাম হাজারির কাছ থেকে একটি ডাক্তারের প্যাড জব্দ করেছে যেখানে তার নাম এবং শিক্ষাগত যোগ্যতা লেখা ছিল যে সে দন্ত চিকিৎসক বিষয়টি নিয়ে আরো তদন্ত চলছে বলে জানান পুলিশ সুপার ব্যুরো রিপোর্ট আমার সোনার কালীগঞ্জ খবরের সূত্র পম খেদি আমি দুজন ব্যক্তি ইয়াত চিকিৎসক হিসাবে ডেন্টেল চিকিৎসক হিসাবে তেওঁলোকে ইয়াত তেওঁলোকৰ প্ৰেক্টিচ চলাই আহিছিলে গতিকে আমি এই এটা খবৰ লাভ কৰি আৰু এটা আমি এটা কৰিছিলো ইণ্ডিয়ান ডেণ্টেল এছিয়েচনৰ পৰা সেই সূত্ৰে আমাৰ এটা অনুসন্ধান অব্যাহত আছিলে আৰু অনুসন্ধান অনুসন্ধান অভ্য অব্যাহত থকা কালত আমি কেইবাজন ব্যক্তিক আমি আহ চিনাক্তকৰণ কৰিছিলো যে তেওঁলোকে সম্পূৰ্ণ আইন বহিভূতভাৱে ইয়াত কোনো ডিগ্ৰী বা তেওঁলোকৰ কোনো ডিপ্ল'মা নথকাকৈ তেওঁলোকে ডেণ্টেল চাৰ্জন হিচাপে ইয়াত কাম কৰি আছিলে আৰু অতৰ্কিতে আমি দুটা ক্লিনিকত এটা ক্লিনিকৰ নাম হ'ল হাজাৰী ডেণ্টেল ক্লিনিক আৰু দ্বিতীয়টো নাম হ'ল মজুমদাৰ ডেণ্টেল ক্লিনিক দুইটা তাৰাপুৰ ইণ্ডিয়া ক্লাবৰ মছজিদ কমপ্লেক্সত অৱস্থিত আছে তাত আমি অতৰ্কিতে যেতিয়া অভিযান চলাওঁ অভিযান কালত দুজনকৈ ভুৱা চিকিৎসক এজনৰ নাম হ'ল কামৰুল ইছলাম হাজাৰী তেওঁৰ পিতৃৰ নাম হ'ল মহম্মদ আলী হাজাৰী মধুৰবন শিলচৰ আৰু দ্বিতীয়জন ব্যক্তি হ'ল টিংকু মজুমদাৰ তেওঁৰ পিতৃৰ নাম হ'ল আবাদুৰ ৰেহমান মজুমদাৰ মালোগ্ৰাম চিবাৰী এই দুইজন ব্যক্তিয়ে যোৱা দহ বছৰ ধৰি তেওঁলোকে ইয়াতে ক্লিনিক খুলি ভুৱা চিকিৎসক হৈ আৰু মানুহক আভুৱা কৰি তেওঁলোকে চিকিৎসা চলাই আহিছিলে আৰু আমি এই গোপন সূত্ৰৰ পম খেদি তেওঁলোকক ধৰিবলৈ সক্ষম হ'লোঁ আৰু যেতিয়া তেওঁলোকক আমি ধৰিছোঁ বা তেওঁলোকক এপ্ৰিহেণ্ড কৰিছোঁ তেওঁলোকৰ পৰা হোৱা চিকিৎসকৰ যি পেড আছে সেই পেড আমি লাভ কৰিছোঁ আৰু তেওঁলোকে চিকিৎসা চলাই থকা অৱস্থাত আমি যিসকল পেচেণ্ট বা ৰোগী আছিলে সেই ৰোগীৰো আমি ষ্টেটমেণ্ট লৈছোঁ আৰু ৰোগীসকলেও আমাক জনাইছে যে তেওঁলোকক তেওঁলোকে চিক ডেণ্টেল চিকিৎসক হিচাপে জানে আৰু তেওঁলোকে তাত চিকিৎসা গ্ৰহণ কৰি আহিছে গতিকে এই ভুৱা চিকিৎসক কেইজনৰ কাৰণে বহুতো লোক মানুহৰ জীৱনৰ বিপন্নাপন্ন হ'ব লগা হৈছে গতিকে তেওঁলোকক আমি এপ্ৰিহেণ্ড কৰিছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে আমি জোৰ তদন্ত চলাই আছোঁ আৰু এই যিটো এটা চক্ৰ বহুদিনীয়া তেওঁলোকে ভুৱা চিকিৎসাৰ নামত অৰ্থ সংগ্ৰহ কৰাৰ যি তেওঁলোকৰ প্ৰৱণতা তাক আমি আৰু অধিক অনুসন্ধান চলাই আছোঁ আৰু ইয়াৰ লগত সম্পৰ্কিত থকা যিসকল ব্যক্তি আছে তেওঁলোকেও যাতে আমি সোনকালে অনুসন্ধানৰ জৰিয়তে চিনাক্তকৰণ কৰি তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'ব পাৰোঁ পাৰোঁ তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ এতিয়া আমাৰ প্ৰাৰম্ভিক তদন্ত কালত দেখা গৈছে আৰু আমি যেতিয়া আমাৰ পুলিচৰ দল সেই ক্লিনিক দুটাত যেতিয়া আমি অতৰ্কিত অভিযান চলাওঁ সেই সময়তো তেওঁলোকে চিকিৎসা নামত তেওঁলোকে এনেকুৱা চাৰ্জাৰী কৰি থকা অৱস্থাত আমি তেওঁলোকক ধৰা পেলাবলৈ সক্ষম হৈছোঁ গতিকে ই অতীত অতি নিন্দনীয় আৰু তেওঁলোকৰ এই যি ভুৱা চিকিৎসাৰ নামত তেওঁলোকৰ দুখীয়া দৰিদ্ৰ লোকৰ পৰা অৰ্থ সংগ্ৰহ কৰি আছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে তৎপৰ হৈ আহিছোঁ আৰু তেওঁলোকক আমি মাননীয় আদালতত প্ৰেৰণ কৰিম আৰু তেওঁলোকক আমি পুলিচ হেফাজত তেওঁলোকক বিচাৰিম আৰু তেওঁলোকৰ বিৰুদ্ধে যাতে আমি অধিক তথ্য লাভ কৰি তেওঁলোকৰ যাতে সোনকালে আমি তেওঁলোকক আইনৰ আওতাক যাতে কঠোৰভাৱে তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা হয় তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছো